হাজার বছৰ তপস্যা কৰিছিল, এনেকৈ তপস্যা কৰি থাকোঁতে মই তোমাৰ ভক্তিত প্ৰসন্ন হৈছো, কোৱা তোমাক কি বৰদান লাগে? প্ৰভু, মোক যাতে কোনো দেৱ দেৱতাই মাৰিব নোৱাৰে এই বৰদান প্ৰদান কৰক প্ৰভু। তথাস্তু, তোমাৰ ইচ্ছা পূৰ্ণ হ'ব। ব্ৰহ্মাৰ বৰ পাই মহিষাসুৰে সকলোৰে লগত যুদ্ধ কৰিবলৈ ল'লে। মহিষাসুৰৰ উৎপাতত থাকিব নোৱাৰি সকলো দেৱ দেৱী ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰৰ ওচৰ চাপিলে।